MBBS BDS or Hongrokita Honor Namhurtiklui Bidhan Hobat Bitorko Hahok Birudhir Sahajanogusthiyo Bidhayakor Gurutor Obhijog Sahajanogusthir Hongrokita Honot Bhua Totthore Namhurti Antikkharthi Bidhan Hobat Todonto Committee Gothonor Babe Oitthokkhok Ahwan Hikkhamontri Himontor চিকিৎসা বিজ্ঞানৰ স্নাতক পাঠ্যক্ৰমত নামভৰ্তিৰ নামত ৰাজ্যখনত সংঘটিত হৈছে ব্যাপক অনিয়ম MBBS আৰু BDSৰ সাহজনগোষ্ঠীৰ বাবে সংৰক্ষিত আসনত ভুৱা তথ্যৰে নামভৰ্তিৰ সুবিধা লাভ কৰিছে একাংশ অসাহজনগোষ্ঠীৰ শিক্ষার্থী মঙ্গলবাৰে বিধানসভাত এই গুৰুতৰ অভিযোগ উত্থাপন কৰিছে বিৰোধী কংগ্ৰেছৰ সাহজনগোষ্ঠীৰ বিধায়ক দুৰ্গা ভূমিজে সাহজনজাতি সংৰক্ষিত আসনত MBBS আৰু BEd অসাহজনজাতি লোক নামভর্তি করেছে আমার সব তথ্য আছে আজি তালিকা ওঠজন তালিকার ভিতর অসাহজনজাতি বারোজনে অসাহজনজাতি অসাহজনজাতি যা প্রার্থী সুমাইছে অন্তর্ভুক্ত হয়েছে এবার কর্তন করবনে অকল বিরোধী বিধায়ক দুর্গা ভূমিজেই নহয় খুব শাসকীয় বিজেপি দলের সাহজনগোষ্ঠীয় বিধায়ক তেরজ গোয়ালারও একে অভিযোগ সাহজনগোষ্ঠীৰ নামত আলী আহমেদ হুসেইনে লৈছে সুবিধা আলী আহমেদ হুসেইন সাহজনগোষ্ঠীৰ সামাজিক সাংস্কৃতিক লোক পৰম্পৰাৰ প্ৰায় এক বিন্দু মিল নাই কোনজন মানিব নোৱাৰো এই ক্ষেত্ৰত চাৰ্টিফিকেট ইছু ক্ষেত্ৰত বেমেজালি আছে অৱশ্যে সাহজনগোষ্ঠীয় বিধায়কসকলৰ এই অভিযোগক বিধানসভাত খণ্ডন কৰে স্বাস্থ্যমন্ত্ৰী তথা শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সাহজনগোষ্ঠীৰ বাবে MBBS BDSৰ সংৰক্ষিত আসনত অসাহজনগোষ্ঠীৰ শিক্ষাৰ্থীয়ে নামভৰ্তি কৰা কোনো তথ্য চৰকাৰৰ হাতত নাই বুলি উল্লেখ কৰি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ স্পষ্টীকৰণ সংৰক্ষিত তালিকা পুনৰীক্ষণ কৰে সাহজনগোষ্ঠী উন্নয়ন সঞ্চালকালয়ে মন্ত্ৰী হিমন্তই লগতে পূৰ্বৰ কংগ্ৰেছ চৰকাৰৰ আমোলত সাহজনগোষ্ঠীৰ বাবে সংৰক্ষিত তালিকাত জলা সম্প্ৰদায়ৰ নাম অন্তৰ্ভুক্ত কৰাৰ বাবে একাংশ সংখ্যালঘু সম্প্ৰদায়ৰ যুৱক যুৱতীয়ে এই সুবিধা লাভ কৰা বুলিও মন্তব্য কৰে প্ৰতি বছৰে যিসকল লোকে সাহজনজাতি আসনৰ বাবে আবেদন কৰে তাৰ ভিতৰত যিসকল নিৰ্বাচিত হয় তেওঁলোকৰ নাম তালিকা আমি ৰিভেৰিফিকেশ্যনৰ বাবে সাহজনজাতি কল্যাণ দপ্তৰলৈকে প্ৰেৰণ কৰোঁ একেদৰে AIDF-ৰ বিধায়ক ৰফিকুল ইছলামৰ দাবী বৰাকৰ বহু বাগিচাত আছে সংখ্যালঘু সম্প্ৰদায়ৰ শ্ৰমিক মই নিজে কিছু চাহ বাগান অঞ্চলত গৈছোঁ আমাৰ বৰাকৰ বিধায়কসকল আছে আমাৰ সুজামুদ্দিন ডাঙৰীয়া নিজামুদ্দিন ডাঙৰীয়া আছে এই আলগাপুৰ কাটলিচৰা এই অঞ্চলবিলাকতো বাগান আছে আমিও কেতিয়াবা ইলেকশ্যন পিৰিয়ডত গৈ তাতে আনচাৰি পাইছোঁ আহিছে কোনোবা চুলতান বেগমৰ কথা যে আহিছে য'ত আমি মাজি পাইছোঁ য'ত আমি ভূমিজ পাইছোঁ তাত আমি আপোনাৰ চুলতান বেগমো আমি দুজন পাইছোঁ কেমেৰা পাৰ্চন জিতু তালুকদাৰৰ সৈতে মুন গোস্বামীৰ ৰিপৰ্ট DY365